নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেল আজিবো টেকনলজিলৈ স্বাগতম। বন্ধু বান্ধৱীসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদিহে চেনেলটো নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই, লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। তো বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আহক। আজিৰ সন্ধিয়াৰ প্ৰথমটো এটা বহুতেই গুৰুত্বপূৰ্ণ এটা খবৰ আহিছে। প্ৰথম খবৰটো হৈছে, পঞ্চম শ্ৰেণীলৈকে কোনো ছাত্ৰ ছাত্ৰীয়ে ইংৰাজী মাধ্যমত পঢ়িব নোৱাৰিব, হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য। পঞ্চম শ্ৰেণীলৈকে কোনো ছাত্ৰ ছাত্ৰীয়ে ইংৰাজী মাধ্যমত পঢ়িব নোৱাৰিব, নিজ নিজ মাতৃভাষাত পঢ়িব লাগিব। অসমীয়াৰ লগতে বড়ো, ৰাভা, ডিমাচা, কাৰ্বিৰ লগতে নানা জনগোষ্ঠীৰ নিজা নিজা ভাষা সংস্কৃতি আছে, যাক আমি পাহৰিব নোৱাৰোঁ। সেয়ে অসমীয়াৰ লগতে বড়োৱে বড়ো, ৰাভাই ৰাভা, কাৰ্বিয়ে কাৰ্বি ভাষাত পঢ়িবৰ বাবে সুবিধা পাব। বৃহস্পতিবাৰে ধনশিৰি মহকুমাৰ সীমান্ত উৰিয়ামঘাটৰ সন্মিলনীত বড়ো গণমঞ্চৰ সপ্তম বাৰ্ষিকী অধিৱেশনত মুখ্য অতিথি হিচাপে উপস্থিত থাকি এই মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই। ইফালে শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত চৰকাৰে ৰাষ্ট্ৰীয় শিক্ষানীতিত নিজ মাতৃভাষাত পঞ্চম শ্ৰেণীলৈকে পঢ়াৰ সুবিধা কৰি দিছে বুলি মন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে। তেখেতে কৈছে যে চৰকাৰে ৰাষ্ট্ৰীয় শিক্ষানীতিত নিজ মাতৃভাষাত পঞ্চম শ্ৰেণীলৈকে পঢ়াৰ সুবিধা কৰি দিছে, কিন্তু নিজ মাতৃভাষাত পঢ়িবৰ বাবে ভাষা সংস্কৃতি ৰক্ষাৰ বাবে যথেষ্ট শিক্ষক লাগে। সেয়ে চৰকাৰে সিদ্ধান্ত লৈছে অহা বৰ্ষত এই বছৰতকৈ বহু বেছি শিক্ষক নিযুক্তি দিব। সকলো ছাত্ৰ ছাত্ৰীক টেট পৰীক্ষাৰ বাবে অধ্যয়ন কৰি থাকিবলৈকো মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আহ্বান জনায়। তেখেতে কৈছে, এতিয়া যিদৰে AI চাকৰিৰ বাবে যুৱক যুৱতীসকলে পুৱা উঠি চেষ্টা কৰিছিল, ঠিক সেইদৰে পুনৰ অহা বছৰ টেট পৰীক্ষাৰ বাবে তেওঁলোকে কষ্ট কৰক। 21 বিধানসভা নিৰ্বাচনত BJPৰ শক্তিশালী অস্ত্ৰ হ'ব পাৰে মামা, সকলোৰে মুখত এতিয়া মামা। ছ'চিয়েল মিডিয়াত অভূতপূৰ্ব জনপ্ৰিয়তাৰ মামা বৰ্তমান ফেচবুক খুলিলে সকলোৱে দেখা এটা চৰিত্ৰ। বৰ্তমান সামাজিক মাধ্যমত বহুলভাৱে জনপ্ৰিয়তা অৰ্জন এই মামা হৈছে অসমৰ ৰাজনীতিৰ চাণক্য খ্যাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বিগত প্ৰায় 2 দশক ধৰি অসমৰ ৰাজনীতিত অপ্ৰতিদ্বন্দ্বী হৈ পৰা হিমন্ত বিশ্ব শৰ্মাক বৰ্তমানে সকলোৱে চিনি পায় মামা হিচাপে। 2020 শেষৰ ফালে শোণিতপুৰ বৰচলাৰ এখন সভাৰ পৰা জনপ্ৰিয় হৈ পৰা এই মামাই বৰ্তমানো ধুমুহাৰ সৃষ্টি কৰিছে অসমৰ ৰাজনীতিত। বড়ো স্বায়ত্তশাসিত মৰিষদৰ নিৰ্বাচনৰ বাবে অনুষ্ঠিত সেই সভাখনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সভাত উপস্থিত থাকি BJPৰ সমৰ্থকসকলক ভাগিন বুলি উদ্বোধন কৰি সকলোকে প্ৰদান কৰিছিল নিজৰ ফোন নম্বৰ। তাৰপিছতে হিমন্তৰ মামাৰ ফৰ্মুলা সাংঘাতিক ধৰণে সমাদৃত হৈছে ৰাইজৰ মাজত, কিন্তু এই মামাৰ জন্মৰ অন্তৰালত নিহিত হৈ আছে বহু পৰিকল্পনা। কিয় হিমন্তৰ মামাৰ ফৰ্মুলা? পুনৰ অসমলৈ আহিব দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহ, উৎফুল্লিত নগাঁওবাসী। পুনৰ অসমলৈ আহিব দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহ, উৎফুল্লিত নগাঁওবাসী। দীৰ্ঘদিনীয়া প্ৰচেষ্টাৰ অন্তত নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিছে বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ লিংগাকাৰ 126 ফুট উচ্চতাৰ মহামৃত্যুঞ্জয় মন্দিৰ। 2004 পৰাই বাবা ভুণ্ড ভোগগিৰি মহাৰাজৰ অধ্যক্ষতাত ভেৰভেৰী নৰসিংহ ক্ষেত্ৰত নিৰ্মাণ কাৰ্য চলি আছিল 126 ফুট উচ্চতাৰ মন্দিৰ ভাগৰ। এই বৰ্ষৰ 22 পৰা স্থিৰ প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচী অনুষ্ঠিত হোৱাৰ পাছতে মাঘী পূৰ্ণিমা অৰ্থাৎ অহা 27 পৰা অনুষ্ঠিত হ'ব 108 কুণ্ডৰ মহামৃত্যুঞ্জয় যজ্ঞ। 25 মহামৃত্যুঞ্জয় মন্দিৰত আকাশমাৰ্গেৰে আহি উপস্থিত হ'ব দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহ, যাৰ বাবে উৎফুল্লিত হৈ পৰিছে স্থানীয় ৰাইজ। লগতে গৃহমন্ত্ৰী অমিত শ্বাহৰ আগমনৰ বাৰ্তা পাই এতিয়া মন্দিৰ কৰ্তৃপক্ষই দিনে নিশাই প্ৰস্তুতি অব্যাহত ৰাখিছে। নিৰ্মাণ কৰা হৈছে হেলিপেড, সজাই পৰা তোলা হৈছে মন্দিৰ চৌপাশ। মন্দিৰ কৰ্তৃপক্ষ সমান্তৰালভাৱে গৃহমন্ত্ৰীৰ আগমনৰ বাবে এতিয়া ব্যস্ত হৈ পৰিছে প্ৰশাসনো। আজি সমগ্ৰ প্ৰস্তুতিৰ বুজ ল'বৰ বাবে উপস্থিত হ'ব অসম চৰকাৰৰ বিত্ত, স্বাস্থ্য আৰু শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইফালে বহুতে এটা গুৰুত্বপূৰ্ণ এটা খবৰ ওলাইছে, চৰকাৰী কৰ্মচাৰীৰ লগতে পেঞ্চনাৰসকলৰ বাবেও ভাল খবৰ। এই মাহতে 4% বৃদ্ধি পাব DA। কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ কৰ্মচাৰীসকলৰ বাবে অতি শীঘ্ৰে আহিব পাৰে সুখবৰ, কিয়নো অতি শীঘ্ৰে কেন্দ্ৰীয় চৰকাৰৰ 50 লাখ কৰ্মচাৰী আৰু 61 লাখ পেঞ্চনাৰ DA বৃদ্ধি কৰাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে। চলিত মাহতেই চৰকাৰে 4% DA বৃদ্ধিৰ ঘোষণাৰ সম্ভাৱনা আছে, যিয়ে কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ দৰমহা পোনপটীয়াকৈ বৃদ্ধি কৰিব। দৰাচলতে শ্ৰম বিভাগে অইল ইণ্ডিয়া উপভোক্তা মূল সূচক ASCPI ঘোষণা কৰিছে, যাৰ দ্বাৰা কেন্দ্ৰীয় কৰ্মচাৰীসকলক আশা প্ৰদান কৰা হৈছে যে তেওঁলোকে DA বৃদ্ধি হ'ব পাৰে, কিয়নো কেৱল ASCPIৰ দ্বাৰা নিৰ্ধাৰণ হ'ব DA। ট্ৰেভেল এলায়েন্স অৰ্থাৎ TAও 4% বৃদ্ধি কৰা হ'ব। ASCPIৰ ওপৰত আধাৰ কৰি কোৱা হৈছে যে চৰকাৰে DA 4% বৃদ্ধি কৰিব পাৰে, যিয়ে কেন্দ্ৰীয় কৰ্মচাৰী আৰু পেঞ্চনাৰসকলক পোনপটীয়াকৈ লাভান্বিত কৰিব।
সপ্তম বেতন আয়োগৰ মতে যদি কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ DA 4% বৃদ্ধি হয় তেন্তে তেওঁলোকৰ ট্ৰেভেল এলাউন্স অৰ্থাৎ TU 4% বৃদ্ধি হ'ব অৱশ্যে কেন্দ্ৰীয় কৰ্মচাৰীসকলক 1 জুলাই 2020ৰ পৰা 1 জানুৱাৰী 2021লৈ DA দিয়া হ'ব উল্লেখ আছে কেন্দ্ৰ 2020 চনৰ এপ্ৰিলত কৰোনা সংকটৰ বাবে DA নিষিদ্ধ কৰাৰ লগতে 2021ৰ জুনলৈকে কৰ্মচাৰীসকলক DA দিয়া নহ'ব বুলি ঘোষণা কৰিছিল লক্ষণৰ ৰিক্তটো হ'ল যে এই বৃদ্ধিৰ পাছতে কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ বৰ্তমানৰ DA 17% পৰা 4% বৃদ্ধিৰ পিছত 21% হ'ব আৰু TA পৰিমাণো 4% বৃদ্ধি হ'ব ইয়াৰ ফলত কৰ্মচাৰী দৰমহা আৰু পেঞ্চনধাৰী পেঞ্চন বৃদ্ধি হ'ব যিহেতু কেন্দ্ৰীয় কৰ্মচাৰীসকলক বৰ্তমানে DA আৰু DR পৰিশোধ কৰা হোৱা নাই তেনেস্থলত ইয়ে দিব কৰ্মচাৰীসকলক সকাহ ইপিনে কেন্দ্ৰই সময়ে সময়ত DA সংশোধন কৰে আৰু মৌলিক দৰমহা আধাৰত DA গণনা কৰা হয় 1 জানুৱাৰী আৰু জুলাইত বছৰত দুবাৰ ঘোষণা কৰা হয় 2021ৰ বিধানসভা নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা নকৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ বিশিষ্ট মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে কয় যে তেওঁ এবছৰ পূৰ্বে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসক জনাইছে যে 2021ৰ বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে অৱশ্যে মন্ত্ৰীগৰাকীয়ে কয় যে যদিহে দলৰ তৰফৰ পৰা মন্ত্ৰীগৰাকীক মাৰ্চ এপ্ৰিলত হ'বলগীয়া নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণ কৰে তেন্তে মন্ত্ৰীগৰাকীয়ে এই সিদ্ধান্তক সন্মান জনাব অৱশ্যে কি কাৰণে মন্ত্ৰী শৰ্মাই বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবৰ বাবে ইচ্ছুক নহয় সেই কথা এতিয়া উল্লেখ কৰা নাই শৰ্মাই কয় যে 2020 চনৰ 1 ফেব্ৰুৱাৰীত মোৰ জন্মদিনৰ দিনা ৰঞ্জিত দাসক পত্ৰ প্ৰেৰণ কৰি কৈছিলো যে 2021 চনৰ বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ মই ইচ্ছুক নহয় এই বিষয়ে মোৰ পত্নী ল'ৰা ছোৱালী আৰু পৰিয়ালৰ আন কোনো সদস্য অৱগত নহয় মই প্ৰথমবাৰৰ বাবে ইয়াক সাৰ্বজনীন কৰিছোঁ অৱশ্যে এই পত্ৰত মন্ত্ৰীগৰাকীয়ে কয় যে দলৰ পৰা কোনো সিদ্ধান্ত গ্ৰহণ কৰিলে সেই সিদ্ধান্তক মই সন্মান কৰিম উল্লেখ্য যে মন্ত্ৰীগৰাকীয়ে এই কথা জনাইছে হাতে লিখা পত্ৰ প্ৰেৰণ কৰিছিল ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীলৈ বাম্পাৰ অফাৰ মাত্ৰ 69 টকাতে লাভ কৰক ৰন্ধন গেছ চিলিণ্ডাৰ কিন্তু কেনেকৈ জানিয়ক এই অফাৰৰ বিষয়ে আহিছে এটা বাম্পাৰ অফাৰ যিহেতু চহৰৰ পৰা গাঁৱলৈ এতিয়া প্ৰতিটো পৰিয়ালতে LPG চিলিণ্ডাৰ ব্যৱহাৰ ব্যাপক হাৰত কৰা হয় তাৰ মাজতে শেহতীয়াকৈ ৰাজ্য চৰকাৰে LPG চিলিণ্ডাৰ মূল্য 50 টকা পৰ্যন্ত বৃদ্ধি কৰাৰ লগে লগে হাহাকাৰ লাগিছে সাধাৰণ জনতাৰ মাজত এই মূল্য বৃদ্ধিৰ পাছতে ৰাজসাহায্য নথকা 14.2 কেজি LPG চিলিণ্ডাৰ মূল্য 769 টকালৈ বৃদ্ধি পাইছে এই মাহতে দ্বিতীয়বাৰৰ বাবে গেছ চিলিণ্ডাৰ মূল্যত এই বৃদ্ধি হৈছিল য'ত LPG অৰ্থাৎ ৰন্ধন গেছৰ মূল্য 25ৰ পৰা 25 আৰু তাৰ পিছত 50 টকা বৃদ্ধি কৰা হৈছিল সেয়া যি হ'ল কিন্তু এতিয়া আপুনি এই ব্যয়বহুল চিলিণ্ডাৰটো মাত্ৰ 69 টকাত কিনিব পাৰিব গতিকে জানক কেনেদৰে ল'ব এই অফাৰ সুবিধা আপুনি Paytm পৰা বুক কৰক আপোনাৰ LPG চিলিণ্ডাৰ আৰু 700 টকা পৰ্যন্ত লাভ কৰক কেশবেকৰ সুবিধা দেশৰ অধিকাংশ ঠাইত য'ত ৰাজসাহাৰ্যৰ পাছত LPG চিলিণ্ডাৰৰ 700 টকাৰ পৰা 769 টকাৰ ভিতৰত আছে তেন্তে আপুনি পলম নকৰি Paytm বিশেষ কেশবেকৰ সুবিধা লাভ কৰি ইয়াক মাত্ৰ 69 টকাত ক্ৰয় কৰিব পাৰে কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ ভিৰ 124টা সমষ্টিৰ বাবে 65 জনৰ আবেদন সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টিত কোনে বিচাৰিছে টিকট বিধানসভা নিৰ্বাচনৰ দিন যিমানে চমু চাপি আহিছে সিমানে তৎপৰতা বৃদ্ধি পাইছে ৰাজনৈতিক দলসমূহৰ মাজত ভোটাৰক আকৰ্ষণ কৰাত ব্যস্ত হৈ পৰিছে বিজেপি কংগ্ৰেছকে ধৰি আটাইবোৰ ৰাজনৈতিক দল সমানে তৎপৰ হৈ পৰিছে প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলো আগন্তুক বিধানসভা নিৰ্বাচনৰ বাবে 124টা সমষ্টিত কংগ্ৰেছৰ 65 জনে কৰিছে প্ৰাৰ্থিত্বৰ বাবে আবেদন ইয়াৰে ওদালগুৰিৰ আৰু কোকৰাঝাৰ পূবত কোনেও আবেদন কৰা নাই বৰপেটা সদৰত 24 জন ভৱানীপুৰত 17 জন অভয়াপুৰীত 15 জন গোৱালপাৰা পূবত 14 জন গোলাঘাটত 13 জনে কৰিছে টিকটৰ বাবে আবেদন 13টা সমষ্টিত 1 জনকৈ প্ৰাৰ্থীয়ে কৰিছে আবেদন এবাৰ 60 শতাংশ আবেদনকাৰী যুৱ নেতা ইয়াৰে 10 শতাংশ মহিলা তাৰ ভিতৰত বেছিভাগ স্নাতকোত্তৰ আৰু PhD ডিগ্ৰীধাৰী তাৰ ভিতৰত আছে খুমটাই যোৰহাট আমগুৰি মৰিয়নী গহপুৰ নাজিৰা চামগুৰি উদাৰবন্দ হাফলং পানেৰী চিডলে চামগুৰি চাপাগুৰি তিতাবৰ 4গৰাকী প্ৰাৰ্থিত্ব প্ৰত্যাশী আবেদন কৰিছে প্ৰাক্তন সাংসদ দীপ গগৈৰ পত্নী মিতালী গগৈৰ উপৰিও বৰ্ণালী শইকীয়া বৰুৱা প্ৰাণ কৰ্মী আৰু ভাস্কৰ জ্যোতি বৰুৱাই কৰিছে আবেদন আনহাতে মুখ্যমন্ত্ৰীৰ সমষ্টি মাজুলীত ঘনকান্ত মিলি আৰু ৰাজীৱ ৰোশন পেগুৱে বিচাৰিছে টিকট বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টিত কামৰূপ জিলাৰ কাৰ্যকৰী সভাপতি জিয়াউৰ ৰহমান চহৰী আৰু আজিজুৰ ৰহমানে টিকটৰ বাবে আবেদন কৰিছে টিংকাং সমষ্টিৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈ বিশেষ কৰ্তব্যৰত বিষয়া বিপুল গগৈ আৰু একোৱা মুণ্ডে কৰিছে টিকটৰ বাবে আবেদন
বিহপুৰীত আবেদন কৰিছে নবজিত বৰা আৰু ভূপেন বৰে। ইফালে লাহৰিঘাট সমষ্টিৰ প্ৰাক্তন মন্ত্ৰী ডাক্তৰ নজৰুল ইছলাম আৰু তেওঁৰ পুত্ৰ ডাক্তৰ আছিফ মহম্মদ নহৰুলে আবেদন কৰিছে। সাংসদ গৌৰৱ গগৈয়ে কোনো সমষ্টিৰ প্ৰাৰ্থীকৰণৰ বাবে আবেদন কৰা নাই।